দৰ্শকসকল, কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ এই বিশেষ বিদায়তনিক অনুষ্ঠানটিলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি আমাৰ এই বিশেষ অনুষ্ঠানৰ আলহী হৈছে প্ৰখ্যাত অসমীয়া কবি, সকলোৰে পৰিচিত সমীৰ তাঁতী ডাঙৰীয়া। নমস্কাৰ। নমস্কাৰ। আজি আমি এইগৰাকী কবিৰ জীৱন, কৃতি আৰু কবিতাইনো সমাজ বাস্তৱিকতা বা সমাজখনৰ ওপৰতনো কেনেকৈ প্ৰভাৱ পেলাইছে বা সমাজখনকনো কবিতাৰ মাজলৈ কেনেকৈ আনিছে আমি এই বিষয়ে জানো আহক। ডাঙৰীয়া, আজি আমাৰ এই বিশেষ অনুষ্ঠানত আপোনাক পাই আমি অতি আনন্দিত আৰু কৃতজ্ঞ। ধন্যবাদ। আপোনাৰ বিষয়ে সকলোৱে জানে, আপোনাৰ কবিতাৰ বিষয়েও বহুতেই পঢ়ি পঢ়া শুনা কৰে, গতিকে আজি আমি আপোনাৰ বিষয়ে, আপোনাৰ কবিতাৰ বিষয়ে জানিব খুজিছোঁ। প্ৰথমে আমি আহোঁ ব্যক্তি আৰু কৃতি, গতিকে এই শিতানত আমি আপোনাৰ মুখেৰে আপোনাৰ জীৱন, আপোনাৰ জীৱনলব্ধ অভিজ্ঞতা আৰু আপোনাক এনে কি কাৰণ বা এনে কি উপাদান যাৰ প্ৰভাৱত আপুনি কবিতা লিখিবলৈ আপুনি কলমটো লৈ ল'লে সেই বিষয়ে অলপ জানিব খুজিছোঁ। আৰু এই পৰিক্ৰমাত আপুনি যিখিনি ঘাত প্ৰতিঘাত বা সময়ে সময়ে হয়তো অতি মধুৰ স্মৃতিও আপোনাৰ মনৰ ক'ৰবাত হয়তো গুপুতে লুকাই আছে, সেই বিষয়ে আপোনাৰ পাঠকসকলক জনাব। মোৰ জন্ম বোকাখাত চহৰৰ পৰা প্ৰায় 14 কিলোমিটাৰ দূৰৈত বিহৰা চাহ বাগিচাৰ শাখা মিকিৰচাং চাহ বাগিচাত হৈছিল। মিকিৰচাং চাহ বাগিচা নহয়, মোৰ জন্মস্থান সম্পৰ্কে কিছু খেলি মেলি আছে। মোৰ স্কুলৰ চাৰ্টিফিকেট মতে মই 1957 চনৰ 1 জানুৱাৰীত মোৰ জন্ম, কিন্তু মোৰ বন্ধু এজনে হস্পিটেলৰ ৰেকৰ্ড পাতি চাই পেলাই মোক জনাইছিল যে মোৰ জন্ম আচলতে 6 ফেব্ৰুৱাৰী 1955 চন। গতিকে মই এটি শ্ৰমিক পৰিয়ালত মোৰ জন্ম হৈছিল আৰু তেতিয়া চাৰিওফালে আমাৰ তাৰ যিটো প্ৰাকৃতিক পৰিৱেশ, সেই পৰিৱেশটো অতি সুন্দৰ আছিল। আমাৰ দক্ষিণফালে আছিল বিখ্যাত কাৰ্বি আংলং পাহাৰ, তাৰপিছত পূবে আৰু পশ্চিমে, পূবে আছিলে নুমলীগড় চাহ বাগিচাৰ অৰণ্য, গভীৰ অৰণ্য, আৰু পশ্চিমত আছিলে বৰচাপৰি চাহ বাগিচাৰ গভীৰ অৰণ্য। তাৰপিছত উত্তৰফালে আছিলে চকুৰে ঢুকি নোপোৱালৈকে চাহ বাগিচা, মাজত কিছু খেতিপথাৰ। তাৰে মাজত মই লালিত পালিত হৈছিলোঁ। প্ৰকৃতি, বৰ্ণাঢ্য প্ৰকৃতি, সমাজ জীৱন, মানুহৰ দুখ কষ্ট, যন্ত্ৰণা, শোষণ, নিষ্পেষণ, নিৰক্ষৰতা, এই তাৰ মাজতে মোৰ ডাঙৰ দীঘল হৈছিলোঁ। লগৰীয়া ল'ৰা ছোৱালীৰ লগত গৰু চৰাই খৰি আনি খেতি বাতি কৰি পঢ়া শুনা কৰি তেনেকৈ মই ডাঙৰ হৈছিলোঁ। তো সৰুৰে পৰা চাহ বাগিচাৰ যি অৱহেলিত মানুহখিনি, সেই মানুহখিনিৰ যি দুখ কষ্ট আৰু যন্ত্ৰণা, সেইখিনিয়ে মোক কেতিয়াবা বৰ দুখ দিছিল আৰু মোৰ ক্ষোভৰ সৃষ্টি, বিদ্ৰোহৰ ভাৱ এটা জন্ম দিছিল। তাৰপিছত মোৰ মা দেউতা, মোৰ পৰিয়ালত, মোৰ দেউতাই সৰুৰে পৰা মোক ৰামায়ণ, ভাগৱত, মহাভাৰত, বিভিন্ন পুৰাণ এইবিলাক পঢ়ি পেলাই শুনাইছিল, সাধুকথাবিলাক কৈছিল। মা আছিল নিৰক্ষৰ, কিন্তু মা সাংঘাতিক ধৰ্মপ্ৰাণ মহিলা আছিলে। গতিকে পূজা পাতল নকৰাকৈ তেওঁ ৰাতিপুৱা গা ধুই গোজা পাতল নকৰাকৈ তেওঁ একো নাখাইছিল। তো তেনেকুৱা এটা শ্ৰমিক পৰিয়ালত মই লালিত পালিত হ'লোঁ আৰু সেই মানুহখিনিৰ যি দুখ যন্ত্ৰণা, কিন্তু তাৰ মাজতো সিহঁতে জীৱনক উদযাপন কৰাৰ যিটো প্ৰয়াস, এই গোটেইখিনিয়ে ক'ব নোৱাৰাকৈ মোৰ মানসিক জগতখন গঢ়ি তুলিছিল। তদুপৰি পাহাৰত যিখিনি কাৰ্বি মানুহ আছিল, কাৰ্বি লোকসকল আছিল, তেওঁলোকৰ লগত দেউতাৰ এটা সম্বন্ধ আছিল, এটা মনত্বপূৰ্ণ সম্পৰ্ক এটা আছিল। আপোনাৰ এইডোখৰতে কথাটো সোধো, আপোনাৰ পিতৃদেৱ তেখেতে বাৰু তেওঁৰ কি বৃত্তিত আছিল? তেখেত দেউতা আছিল চাহ শ্ৰমিক, চাহ মজদুৰ এজন। দেউতাই কোৱা মতে যুদ্ধ, দ্বিতীয় বিশ্বযুদ্ধৰ প্ৰায় 6-7 বছৰ আগতে, মানে আনুমানিক 37-37 চনমানত আহিছিল অসমলৈ। বিভিন্ন বনুৱা চালান হৈছিলে, বনুৱা চালানৰ দেউতা মানে আপোনাৰ পিতৃদেৱৰ মানে তেখেতৰ পিতৃভূমি উৰিষ্যাৰ কোনোবা অঞ্চল আছিল, কালাহান্দি, কালাহান্দি, আৰু মাৰ আছিলে সম্বলপুৰ জিলা, সম্বলপুৰ জিলা। কালাহান্দিটো বেছ, আমি মামণি ৰেশম গোস্বামীৰ উপন্যাসতো কালাহান্দিৰ যি ছবি পাওঁ, কালাহান্দি নামটো মানে একেবাৰে বুকুত সোমাই যোৱা বিধৰ আৰু মানে। হয়,
তো দেউতাই অহার পিছত আমি, আমারতো ইয়াতে জন্ম হল, আমি সাত ভাই ভতি, সাতটা লড়া ছোৱালী, তিনিজন লড়া চারিজনী ছোৱালী। গতিকে তার মাজত আমি ডাঙর দিয়ে গলো। দেউতাই তার পিছত কেনেকে দ্বিতীয় বিশ্বযুদ্ধত মৈত্রী বাহিনীর লগত, ব্রিটিশ বাহিনীর লগত কেনেকে তেওঁ রেঙ্গুন পাইছিল, তারপর কেনেকে যুদ্ধর অভিজ্ঞতা হয়েছিল, তেখেতে তাত হেৰি সৈনিক হিসাবে যোগদান কৰিছিল নে অন্য অন্য কিবা সহায়কাৰী ব্যক্তি, রাস্তা বাট রাস্তা বন্ধা কাম কৰিছিল, বহুত মানুহ গৈছিল, বহুকেইজন তেখেতৰ অভিজ্ঞতা যথেষ্ট। সেই অভিজ্ঞতার মাজেরে আমাক বিভিন্ন কথা দেউতাই কৈছিল। তদুপরি আমার গাঁও, ওচৰতে গাঁও আছিলে, সেই গাঁৱত যেনেকে কমার গাঁও, মহুরামুখ, তারপর রজাবাড়ী, চিনাকান, মেরকান, এনেকে বিভিন্ন গাঁওবিলাক আছিলে। আমার মরিয়াহুলা আছিলে, বিখ্যাত মরিয়াহুলা, গতিকে তাতো দেউতাই গরু, আমার গরু আছিলে, গরু ছাগলী আছিলে, তো গরুখিনি মানে আমার যিখিনি হালুয়া গরু সেইখিনি খেতি বাতি হয়ে যাওয়ার পিছত ভেরনিয়া হিসাবে দিছিল আর, তো তার বিনিময়ত আমি ধান পাইছিল। তো সেই ধরনের মানে দেউতার গাঁও ভূঁইলৈকে যাওয়ার সুযোগ এটা ঘটিছিল। আর সেই সুযোগতে মানে গাঁওর জীবন আর এইখানে মানুষের জীবন, তারপর আমার যে বিহরা বাজার, বিখ্যাত বিহরা বাজার, সেই সময় অবিভক্ত শিবসাগর জেলার দুখন বাজার খুব বিখ্যাত, এখন হয়েছে দক্ষিণ হেঙেরা বাজার, আনখন বিহরা বাজার। গতি বিহরা বাজার সেই সময়ত, বিহরা বাজারত এখন হিন্দি হাইস্কুল আসলে, তো দেউতাই এই গোটেখিনি মাজেরে মোক পড়াবলে চেষ্টা করেছিল। তো সরুতে মানে কটকর অহা যে গুরু, তলত আমি বাগানের অন্যান্য লড়াছালীর লগত এবছর উড়িয়া শিকিছিল, তারপর গুরু গুছি গল। গুরু গুছি যাওয়ার পিছত তাতে বিহরা চাবে, বিহরা বাজারের যখন হিন্দি হাইস্কুল, তাতে তিনি বছর পড়ার সুযোগ ঘটেছিল। তাতে হিন্দি পড়ে থাকতে মানে হঠাৎ এদিন সন্ধিয়া মানে গরু চড়াই গরু কিনে লই আহতে আমার ঘরের কাষরে এজন পর্যা জনজাতি, পর্যা ট্রাইব, তো জাতি বা ওড়িশার, তো লড়াটে মানে ও মূর আপনার দেশ অসম সংগীত বড় শুয়লা সুরত গায় আসলে, সেই গীতর সুরে মো কেনকে মহিলে যে মানে তাক সুদিল যে কত শিকাইছে গীতটি, তো সি কলে যে আমার অসমিয়া স্কুল, বাগানের অসমিয়া স্কুল পাঠান জেলা, তো সেই গীত শুনে মানে ইমানেই মুগ্ধ হল যে মানে দেউতাক কলো যে নাই মানে হিন্দি নপড়ো, মানে অসমিয়া পড়িম। বাবু সকলের লড়াছালী তো এইখানে, তো সরের এই মানুষখিনি সেই যে বিহরা বাজার যেখানে মারুয়ারী বা বঙালী মানুষখিনি বা দেশওয়ালী মানুষখিনি, এই মানুষখিনি গাঁওয়ের মানুষখিনি, পাহাড়ের মানুষখিনি, চাহ বাগিচার মানুষখিনি, গতি এই বিভিন্ন জনগোষ্ঠী, বিভিন্ন ভাষা ভাষী, বিভিন্ন ধর্মাবলম্বী মানুষখিনির যেখানে মাত কথা, তেওঁলোকৰ সংস্কৃতি, এই গোটেইখিনি মোর গোটেই শিশু মনটুক গড়ি তুলিছিল। তদুপরি মোর আজি যে কাব্য সত্তা, সেই সত্তার গড়ি তোলার মূলতে এই গোটেইখিনির অবদান কব নোৱাৰাকে লুকাই আছে। গতিকে আপনার এই সরুকালত আপনি যে দেউতাই যে আপনার যে রামায়ণ মহাভারতের কাহিনী, কুরানোর কাহিনী কলে, এইবোৰ আপনি তাহানিতে শুনেছিল, গতিকে এইবোৰ আপনার আধুনিক কবিতাত এই পুরনি কাব্য কাহিনীবোৰ কেনেবাকে আপনার, আপনি গম নোপোৱাকে সুমাই গৈছে নেকি বৰ আপোনাৰ কোনো কোনো রচনাত? প্রথম কথা হল যে মই কবি হোৱাৰ কথা নাছিল, সপনতো ভবা নাছিল যে মই এদিন কবি হম, কবিতা লিখি মোৰ কবিতা মানুহে পঢ়িব, মই পুরস্কার পাম, এইবোৰ কথা মই মোৰ সপনতো মই ভবা নাছিল। মই সৰুৰ পৰা ছবি আঁকি ভাল পাইছিল, যে নিজে বিভিন্ন ছবিবিলাক, ক্যালেন্ডারের ছবিবিলাক, বজাৰত যে দেব দেবীর ফটোবিলাক পাইছিল, সেইবিলাক চাই চাই পেলাই মই কপি কৰিছিলোঁ, আৰু কপি কৰি তেনেকৈ মই ছবি আঁকিবলৈ শিকিছিলোঁ। গতিকে মোৰ ইচ্ছা আছিল যে মই ভৱিষ্যতে এজন চিত্ৰকৰ হ'ম বুলি। কিন্তু যেতিয়া মই 76 চনত যেতিয়া মই দেৰগাঁৱৰ কমল দুৱৰা মহাবিদ্যালয়ত যেতিয়া পঢ়ি আছিলোঁ, পঢ়ি থাকোঁতে দুটামান কবিতা লিখিছিলোঁ, আৰু সেই কবিতাখিনি চোৱা মোৰ গুৰু হিচাপে মই মানি ল'ব লাগিব আমার বাগানরে দ্বিজৰা বৰঠাকুৰ বাইদেউক, বাইদেউ আমাকে বহুত ডাঙৰ আছিল, আৰু বাইদেউ মোৰ লেখাখিনি এদিন আৱিষ্কাৰ কৰিলে আৰু সেইখিনি মোক দেখুৱাই দিলে, বুজাই দিলে, সেইখিনি শুধৰাইও দিলে, তাৰপিছত সেইখিনি প্ৰকাশ কৰাৰ দায়িত্বও ল'লে। তো সেইখিনি ওলাল সাপ্তাহিক জনমভূমিত, তেতিয়া আমাৰ
আমিতো সাপ্তাহিক জন্মভূমিখন পাওঁ, বাকী দৈনিক অসম বা নীলাচলখন তেতিয়া ওলাইছিল, সেইখিনি আমি পাওঁতে বহুত দেৰি হয় মানে। তো এই যে বাইদেউ জন্মভূমিত যে কবিতাকেইটা মানে মোৰ ছপালে বা গল্প এটা ছপালে, এইখিনিত মই সন্তুষ্ট হোৱা নাছিলোঁ। কাৰণ এইখিনি শুধৰাওঁতে বাইদেউৰ বহুতখিনি কথা বাইদেউ নিজাববীয়াকৈ আহিছিল, গতিকে মোৰ নিজা সৃষ্টিত আছিলে সেইখিনি, সম্পূৰ্ণৰূপে মোৰ নিজা সৃষ্টি নাছিল। কিন্তু যেতিয়া মই 78 চনত মই অহাৰ কথা আছিল, কিন্তু 79 চনৰ জানুৱাৰীত মই গুৱাহাটী বিশ্ববিদ্যালয়ত পঢ়িবলৈ আহিলোঁ। তো গুৱাহাটী বিশ্ববিদ্যালয়ত অহাৰ পিছত এদিন ক'ব নোৱাৰাকৈ বৰষুণ দি আছিলে, RCC1ত মই আছিলোঁ, এতিয়া সেইটো মাধৱ বেজবৰুৱা ছাত্ৰাৱাস, তাতে পাহাৰৰ ওচৰতে পাহাৰ আছে। তো সেই বৰষুণ দি থাকোঁতে মোৰ মনলৈ কিছুমান শাৰী আহিলে। তো এই শাৰীখিনি দেউতা এটা অভিজ্ঞতাৰ কথা কৈছিল, সেই অভিজ্ঞতাৰ কথা মোৰ মনত দকৈ সোমাই গৈছিল। তো সেই তেতিয়াই মই সেই শাৰীকেইটা কেনেকৈ মোৰ কবিতা আকাৰত ওলাই আহিল মই ক'ব নোৱাৰোঁ। এই গোটেই বস্তুটো খুব বেছি ৰহস্যময়, খুব বেছি বেলেগ ধৰণৰ, মই মানে এইখিনি ভাষাৰে কিছুমান কথা আচলতে প্ৰকাশ কৰিব নোৱাৰি, সেইটো উপলব্ধিৰ কথা সেইটোৱেই। তো সেই তেতিয়াই মই সেই কবিতাটো অস্পৃশ্যতাৰ বিৰুদ্ধে এইবুলি কবিতাটো মই লিখিলোঁ, কবিতা লিখি মই থৈ দিছিলোঁ। আৰু সেইদিনাখনে ক'ব নোৱাৰাকৈ মোৰ বন্ধু, তেখেত এতিয়া প্ৰকাশন পৰিষদৰ এছিষ্টেণ্ট ছেক্ৰেটাৰী আছিলে, আমাৰ সুশীল গোস্বামী, সুশীল গোস্বামী, তেখেতে আহিছিলে ইউনিভাৰ্চিটিলৈ মোক লগ পাবলৈ। আহি পেলাই তেখেতে কবিতাটো ল'লে, পঢ়িলে, আৰু তেখেতে পকেটত সোমোৱাই থ'লে, মই আৰু একো নক'লোঁ আৰু। তাৰপিছত আমি চাহ খালোঁ, তেখেত গোস্বামী গ'লগৈ, মই থাকি গ'লোঁ। তাৰপিছত কিছুদিনৰ পিছত মানে হুলস্থুল লাগিল ল'ৰা ছোৱালীৰ মাজত, চবেই সুধিছে যে সমীৰ তুমি কবিতা লিখা নেকি, কাৰণ তেতিয়া সেই সময়ৰ এখন খুব জনপ্ৰিয় সাপ্তাহিক সাদিনীয়া নাগৰিক, যাৰ সম্পাদক আছিল আমাৰ হোমেন বৰগোহাঁই ছাৰ, হোমেন বৰগোহাঁই ছাৰৰ সম্পাদনাত নাগৰিকখন ওলাইছিল, নাগৰিকৰ প্ৰথম পৃষ্ঠাতে মোৰ কবিতাটো ওলাইছিল। তো সেই কবিতাটো মই পঢ়ি সেই তেনেকৈ মই কবিতা কাব্য জীৱনো আচলতে আৰম্ভ হ'ল। আৰু সেই কবিতাটো পঢ়াৰ পিছত হীৰেণ গোহাঁই ছাৰে মোক মাতি পঠাইছিল, মই শিক্ষাগুৰু তেখেত মোৰ ইংৰাজী আছিলে। তাৰপিছত হীৰেণ গোহাঁই ছাৰে মাতি পেলাই মোক মানে বহুত কথা বুজালে, বহুত কথা ক'লে, আৰু ক'লে যে বিশেষকৈ আফ্ৰিকান কবিতা, স্পেনিছ কবিতা, এনেকৈ বিদেশী কবিতা পঢ়িবলৈ ক'লে, আৰু তেনেকৈ মোৰ কাব্য যাত্ৰা আৰম্ভ হ'ল। এইখিনিয়ে কথা মোৰ, এইখিনিয়ে। গতিকে আপোনাৰ জীৱনত তেতিয়াহ'লে আপোনাৰ শিক্ষাগুৰুৰো ভূমিকা আছে, আপোনাৰ সুহৃদ বন্ধুসকলৰো কিছু ভূমিকা আছে আপোনাক কবি হিচাপে গঢ়ি তোলাত। মই ভাবোঁ যে এজন কবিৰ জীৱনত অকল তেওঁৰ পৰিয়ালেই নহয়, গোটেই তেওঁ যিখন সমাজত বাস কৰে সেই সমাজখন, তেওঁৰ শিক্ষাগুৰুসকল, তেওঁৰ বন্ধু বান্ধৱ, বিভিন্নজনৰ অৱদানৰ মাজেৰে মোৰ কবি সত্তাটো গঢ় লৈ উঠিছে। আজি মই যি হৈছোঁ সেইটো সময়ৰ কাৰণে হৈছোঁ, এই খ্যাত অখ্যাত বিভিন্ন ব্যক্তিৰ অৱদানৰ মাজেৰে হৈছোঁ, গতিকে মই তেনেকৈয়ে মই মানুহটো তেনেকৈ গঢ় লৈ উঠিছোঁ। গতিকে মোৰ জীৱনত বিভিন্নজনৰ অৱদান আছে, মই বিভিন্নজনৰ ওচৰত কৃতজ্ঞ। এতিয়া ডাঙৰী, আপোনাৰ কবিতাত সাম্যবাদী ধাৰা এটা আছে বুলি কয়, সেইটো আৰম্ভণিৰ স্তৰৰ আপোনাৰ বেছিভাগ কবিতাই সাম্যবাদী ধাৰাটো আছিলে, তাৰপিছত লাহে লাহে সেইটো পৰিৱৰ্তন হৈ পেলাই আৰু তাৰ নতুনত্ব আহিলে। গতিকে এই যে সাম্যবাদী ধাৰাটো এতিয়া ধৰি লওক আপোনালোকে যিটো পৰিৱেশত ডাঙৰ দীঘল হৈছে, যিটো ধৰি লওক আপোনালোকৰ বাগিচাৰ যিটো পৰিৱেশ বা তাৰ যিখিনি মানুহ, গতিকে তাত ধৰি লওক তথাকথিত যিখিনি ধৰি লওক অলপ বেলেগ মানুহখিনি, বেলেগ এইটো অৰ্থ যে ধৰি লওক তেওঁলোকে আপোনালোকক হয়তো তেওঁলোকতকৈ অকণমান হয়তো হীন চকুৰে চাইছিলে, ধৰি লওক যিটো আমাৰ সাধাৰণতে যিটো তথাকথিত সমাজৰ যিটো মানে সমাজৰ যিটো আমাৰ যিটো শ্ৰেণীগত সেই যিটো এটা চিন্তাধাৰা যিটো পৰে, গতিকে এই যে আপুনি যে অস্পৃশ্যতাৰ বিৰুদ্ধে কবিতাটো লিখিলে, তাত বাৰু সেই সৰুকালতে আপুনি পোৱা কিবা এটা ক'ৰবাত বুকুৰ মাজত সোমাই থকা, হয়তো আবদ্ধ কৰি ৰখা, অৱদমিত হৈ থকা কিবা এটা ক্ষোভ, কিবা এটা দুখ, সেইটো তাৰ এটা মানে মুকলি কৰি দিয়াৰ প্ৰয়াস আছিল নেকি বাৰু, নে অন্য কিবা আছিলে? কাৰণ এই অস্পৃশ্যতাৰ বিৰুদ্ধে এই কবিতা
লিখাৰ অন্তৰালত এটা কাহিনী আছে। দেউতাই কৈছিল সেই কথাখিনি যে তেতিয়া দেউতা আছিলে ৰাজহুৱা গৰখীয়া, মানে বাগানৰ সকলো গৰু দেউতাই এঠাইত লৈ জমা লৈছিল, নি পেলাই চৰাইছিল দিনটো। আৰু তেখেত বোধ এইটো ক্ষেত্ৰত যথেষ্ট পাৰদৰ্শী আছিলে আৰু সেইকাৰণে তেওঁ চবে সেইটো ভাৱ দিছিলে। আৰু নহয় বিভিন্ন কাম কৰিছিল দেউতা, তথাপিতো তেখেতলৈ যথেষ্ট অসুখ হৈছিল দেউতা, অকণ টিবিত আক্ৰান্ত হৈছিল। গতিকে চাহাবে কল তেওঁক অকণ কম পৰিশ্ৰম কৰিব, বাগানতো কঠোৰ পৰিশ্ৰম কৰিবলৈ চাহাবে চাহপাত চিঙাৰ পৰা যথেষ্ট দেউতাই সেই ৰাজহুৱা গৰখীয়া থাকোঁতে গৰখীয়াক বাগানত কয় বাগাল বুলি, বাগাল মই সেই সম্পৰ্কে এটা গল্প অলপ বেলেগ ধৰণৰ মই লিখিছিলোঁ, সেইটোৱে মোৰ একমাত্ৰ দুটা গল্প লিখিছোঁ মই। তো এবাৰ দেউতাই গৰু আনিবলৈ আহোঁতে বাবুৱে ঘৰত, আমাৰতো বাগানত বহু কেইগৰাকী বাবু মানে ব্ৰাহ্মণ আছিলে, ব্ৰাহ্মণ সম্প্ৰদায়ৰ, তো সেই আইতাকগৰাকী বহি আছিলে আৰু চোতালত মানে ধান মেলি থোৱা আছিলে। তো দেউতা মানে সেই ক'ব নোৱাৰাকৈ মানে গৰু আনিবলৈ যাওঁ, ছাঁটো পৰিছিল মানে, তেতিয়া আইতাগৰাকীয়ে ক'লে যে কৰ্ণ, দেউতাৰ নাম কৰ্ণ আছিলে, কৰ্ণ তেহেলৈ যা, তেহেলৈ যা, এইফালে নাহিবি, তেহেলৈ যা মানে সেইফালে যা, সেইফালে যা। তো সেই কথাটো দেউতাক ক'লে যে ছাঁ পৰিলে কি হ'ব পাৰে বাৰু, সেই কথাটোৱে দেউতাই মোক কৈছিল। আৰু সেই শাৰীখিনিকে লৈ পেলাই মোৰ সেই অস্পৃশ্যতাৰ বিৰুদ্ধে কবিতাটো মই লিখিছিলোঁ। তো তেনেকুৱা সামাজিক বঞ্চনা আছিলে আৰু তেনেকৈ অকণমান হিংস কৰে চোৱাৰ তেনেকুৱা এটা সেই সময়ৰ সমাজ ব্যৱস্থাটো তেনেকুৱা আছিলে। গতিকে মই কাকো দোষাৰোপ কৰিব, সমাজখন যেনেকৈ চলিছে আমি তেনেকৈ আমি নিজকে সেইখন সেইটো সাজত আমি নিজকে ঢালি ল'ব লাগিব। হয়, আমি বিভিন্ন অভিজ্ঞতাৰ সন্মুখীন, গতিকে সেইটো আৰু ধৰি লওক সময়ত গতিকে মই সেই কথাটো লৈ পেলাই মই ধৰি থকা নাই। তো সেইটো এটা সামাজিক অভিজ্ঞতা, এই অভিজ্ঞতাৰ মাজে সেই কবিতাটো আহিছিল। আৰু সাম্যবাদী চিন্তাধাৰাৰ কথা আপুনি কৈছে, তো মই সৰুৰে পৰা সাম্যবাদী নাছিলোঁ, কিন্তু কাৰণ বাগানৰ মানুহখিনি যি দুখ যন্ত্ৰণা সেইখিনি মোক অকণমান বিদ্ৰোহী কৰি তুলিছিল। খুব এটা জন্ম হৈছিল যে মানুহখিনি ইমান কষ্ট কৰি আছে, কিন্তু মানুহখিনিক মানুহ হিচাপে তেওঁলোকৰ যিটো সন্মান বা যিটো মৰ্যাদা সেইটো দিয়া হোৱা নাই, বা তেওঁলোকৰ যিখিনি প্ৰাপ্য সেইখিনি দিয়া হোৱা নাই, এই কথাটো মই মনলৈ ভাব আহিছিল। তাৰপিছত যেতিয়া মই বিশ্ববিদ্যালয়লৈ যেতিয়া আহিলোঁ, অহাৰ পিছত মই এটা ছাত্ৰ সংগঠন, বামপন্থী ছাত্ৰ সংগঠনৰ লগত সংযুক্ত হৈছিলোঁ, সেইটো হৈছে ভাৰতৰ ছাত্ৰ ফেডাৰেশ্যন। তো তেনেকৈ মই মাৰ্ক্সবাদী কিছু কথা শিকিলোঁ, মই সাংঘাতিক কথা জানো বুলি মই নকওঁ, কাৰণ তেতিয়া মাৰ্ক্সীয় দৰ্শন সম্পৰ্কে মই অকণমান কথা মই শিকিছিলোঁ আৰু, হয়তো বা তাৰো এটা প্ৰভাৱ মোৰ মনত থাকিব পাৰে। কিন্তু ঘটনাটো হৈছে কবিতা লিখোঁতে কিন্তু কোনোদিনে মোক কোনো দৰ্শন বা কোনো কথাই মোক মানে মোৰ সন্মুখত বাধাৰ সৃষ্টি কৰা নাছিলে। স্বতঃস্ফূৰ্তভাৱে আহিছিল কবিতাখিনি। আৰু তেতিয়া মই ক'বলৈ গ'লে মোৰ কবিতাখিনি কি হৈছে কি নহৈছে আজি সমালোচকসকলে ক'ব, পাঠকসকলে ক'ব, কাৰণ তেতিয়া মোৰ জীৱনলৈ যিখিনি স্বতঃস্ফূৰ্তভাৱে আহিছিলে সেইখিনিকে মই লিখি গৈছিলোঁ, সেইখিনিকে মই কবিতা বুলি ভাবিছিলোঁ আচলতে, যিটো নহয়। কিন্তু পৰৱৰ্তী কালচোৱাত মই কবিতা সম্পৰ্কে বিভিন্নজন নৱস্য কবি, ধৰক নৱকান্ত বৰুৱা ছাৰ, নীলমণি ফুকন ছাৰে বহুত কথা মোক শিকাইছিল, কৈছিল সেইখিনি কথা। নৱকান্ত বৰুৱা ছাৰে কৈছিল, হিৰুদাই কৈছিল, আমাৰ হীৰেণ ভট্টাচাৰ্য, নিৰ্মল প্ৰভা বাইদেউ কৈছিল, তাৰপিছত হৰেকৃষ্ণ ডেকা ছাৰে মোৰ যেতিয়া মই কবি হিচাপে পৰিচিত হ'লোঁ, তাৰপিছত ছাৰে মোৰ কবিতাৰ সমালোচনা লিখোঁতে মোক কৈছিল যে মোৰ বহু সময়ত কি হৈছে, আৱেগৰ ঢল ইমানেই প্ৰবল যে মূল যিটো বক্তব্য সেই বক্তব্যটোক ব্যাঘাত জন্মায়। তো এইখিনি কথা ছাৰৰ পৰা মই শিকিলোঁ, আৰু ছাৰৰ পৰা মই বহু কথা মই শিকিছোঁ। এই আটাইকেইগৰাকী বিশিষ্ট কবি, তেখেতসকলৰ অভিজ্ঞতা, তেখেতসকলৰ কবিতা, এই গোটেইখিনি পঢ়িয়া দেশ বিদেশৰ কবিতা পঢ়াৰ মাজেৰে আৰু দেশ বিদেশৰ কবিসকলৰ জীৱন গাথা পঢ়াৰ পিছত মই কিছু কথা ভাবিবলৈ লৈছিলোঁ। আৰু পিছৰ কবিতাখিনিত মই কিছু কিছু শুধৰণিৰ চেষ্টা কৰিছিলোঁ, মই এবাৰ লিখি লৈছিলোঁ, কেতিয়াবা এটা শাৰী আহিছিল তাৰপিছত অহা নাছিল, তাৰপিছত এটা স্তৱক আহিছিল তাৰপিছত অহা নাছিল, তাৰ বহুদিনৰ পিছত সেইবিলাক পিছত হঠাতে আহিছিল আৰু। তো এইখিনি সময়ত নিৰ্মাণৰ কথা এটা আছিলে আৰু সেইখিনি মই তেনেকৈ শুধৰাইছিলোঁ। পৰৱৰ্তী কালচোৱাত
মোৰ কবিতাৰ কিছু কথাত মই নিজেই তেতিয়া সচেতন হৈছিলোঁ আৰু। কিন্তু আজি মোৰ কবিতা কিটো পৰ্যায়ত আছে, পাঠকসকলে কেনেকৈ লৈছে, সমালোচকসকলে কি ভাবিছে, এইখিনিৰ বিষয়ে যিমান আলোচনা হ'বলগীয়া হোৱা নাই, হয়তো বা হ'ব কেতিয়াবা, সেই কথাটো মই গম পাইছোঁ। কিন্তু সেইখিনিয়ে মোৰ কবিতাৰ কথা আৰু। সাম্যবাদী ভাৱধাৰাৰ কবি বুলি বহুতে মোক ক'ব খোজে, বেলেগ কথা। কিন্তু ঘটনাটো হৈছে যে মই কোনো দৰ্শন লৈ পেলাই মই কবিতা লিখা নাই, সেইটো ক'ব নোৱাৰো। মোৰ জীৱনৰ যিখিনি অভিজ্ঞতা, মোৰ যিখিনি দৃষ্টিভংগী, সেইটো গঢ় দিয়াত হয়তো বা এটা দৰ্শনে, সাম্যবাদী দৰ্শনে হয়তো বা মোক সহায় কৰিছে। কিন্তু অচেতনভাৱে আপোনাৰ সেই ভাৱটো আহি যায়, গতিকে ধৰি লওক তাৰ যিটো ফুটি উঠে, সেই গতিকে যিসকল আলোচক বা যিসকলে আপোনাৰ কবিতাসমূহ পৰ্যবেক্ষণ কৰি থাকে, তাৰ যিটো ডেভেলপিং ষ্টেজ, আৰম্ভণিৰ পৰা এতিয়ালৈকে আপুনি ধাপে ধাপে আপোনাৰ কবিতাই কি গতি প্ৰকৃতি লাভ কৰিছে, তেখেতসকলে মানে হয়তো নিশ্চয় এনেকুৱা ভাৱ হ'ব পাৰে যে তেখেতে আপোনাৰ কবিতাত যিখিনি ভাৱধাৰা, চিন্তা প্ৰকাশ পাইছে, তাত হয়তো তেখেতসকলে সাম্যবাদী ধাৰাটো মানে প্ৰত্যক্ষভাৱে পৰা দেখা পাইছে, আৰু সেইকাৰণে হয়তো আপোনাৰ আৰম্ভণি স্তৰৰ কবিতাখিনি সাম্যভাৰী ধাৰা বুলি। কিন্তু তথাপিতো আপুনি নিজে মানে এইটো আপুনি ভাবে যে আপুনি ভাৱ আৰু কবিসকলে কেতিয়াও জোৰ জবৰদস্তিকেতো নিলিখে, হয়নে নহয়? আপোনালোকে জোৰ জবৰদস্তিকে কবিতাটো লিখিব নোৱাৰে। আপোনালোকে মনত যেতিয়া ভাৱটো আহিব, যেতিয়া ভাৱত উঠলি উঠে, আমাৰ যিটো ৱৰ্ডছতেও কৈ গৈছে আৰু কলৰিজেও বিভিন্নজনে বিভিন্নভাৱে কৈ গৈছে, গতিকে সেই উঠলি উঠা ভাৱটোৱেই আপোনালোকে প্ৰকাশ কৰে, গতিকে সেই ভাৱৰ যিটো হেৰি। কিন্তু আপুনি বোধহয় এটা কাম কৰিছে নিশ্চয়, যে তেখেত হৰেকৃষ্ণ ডেকাচাৰে যিটো কথা কৈছিলে আপোনাৰ কবিতাৰ বিষয়ে, সেই আবেগটোক আপুনি এতিয়া সুনিয়ন্ত্ৰিত কৰিবলৈ হয়তো নিশ্চয় সফল হৈছে। মানে যেতিয়া আবেগিক আবেগিকজনিত যিবোৰ বিষয়, সেই বস্তুবোৰতকৈ আপোনাৰ যিটো বস্তুনিষ্ঠতা হয়তো আগতকৈ অলপ বেছি প্ৰকট হৈ গৈছে, সেইটোৱে হয়তো তাৰ মানে যিটো গঢ়টো হয়তো আটিল কৰি তুলিছে। আপুনি যিখিনি ক'লে সেইখিনি হয়। ঘটনাটো হৈছে যে জীৱনততো মানুহ এজন যেতিয়া মানুহ হিচাপে যেতিয়া প্ৰতিষ্ঠিত হয়, তো তেওঁ বিভিন্ন ভুল ত্ৰুটি, বিভিন্ন ঘটনা পৰিঘটনাৰ মাজেৰে গঢ় লৈ উঠে তেওঁৰ জীৱনটো। আৰু তেওঁৰ যিখিনি সৃষ্টিৰাজি, সেই গোটেইখিনি তেওঁৰ জীৱনৰ যিখিনি অভিজ্ঞতা, তেওঁৰ জীৱনটো যেনেকৈ গঢ় লৈ উঠিছে, গোটেইখিনি ক'ব নোৱাৰাকৈ তেওঁৰ সৃষ্টিৰাজিত এটা প্ৰভাৱ বিস্তাৰ কৰে, প্ৰভাৱ এটা পেলায়। এতিয়া আপুনি আপুনি ক'লে যে আপোনাৰ সেই প্ৰথম যিটো কবিতা অস্পৃশ্যতাৰ বিৰুদ্ধে, সেই কবিতাটো আপুনি লিখিলে, আপোনাৰ মনত ভাৱ খেলালে, লিখি থ'লে, আপোনাৰ বন্ধুজনেও লৈ গ'ল, আপুনি আৰু নিচেনে আৰু এনেকুৱা ধৰণে আপুনি মানে একদম মানে নিৰুদ্বেগ আৰু লৈ গৈছে আৰু, আপুনি একো কোৱা নাই। তেওঁৰ পিছত আপুনি নভবাকৈ আপোনাৰ সেই বাতৰি কাকতখনৰ প্ৰথম পৃষ্ঠাত ওলালে। তাৰপিছত এই আপোনাৰ যিবোৰ কবিতাসমূহ আপুনি লিখি পেলাই আপুনি একত্ৰিত কৰাৰ যিটো আপোনাৰ চেষ্টা, সেইটো আপুনি দেৰিকৈ আৰম্ভ কৰিছেনে কোনোবাই আপোনাক জোৰ কৰিছে তুমি এইখিনি? মইতো ভবা নাছিলোঁ যে মই তেতিয়া দুই এটা কবিতা লিখিলোঁ। সেই সময়ত 70 দশকত, বিশেষকৈ 70 দশকৰ পৰাই আৰম্ভ হৈছিল। 80 দশকৰ যিটো অসমৰ যিটো উত্তাল পৰিৱেশ, অস্থিৰতা, যিখিনি সন্ত্ৰাস যি নামি আহিছিল, এই গোটেইখিনিয়ে মোৰ মানুহটোক মানে জোকাৰি পেলাইছিল। আৰু মই তেতিয়া বিভিন্ন ধৰণৰ কবিতা লিখিছিলোঁ। তো এই কবিতাখিনি লিখাৰ পিছৰ কালচোৱাত কিন্তু মই বেলেগ বেলেগ ধৰণৰ কথা আহিছে আৰু। তো আৰম্ভণি পৰ্যায়ৰ কবিতাখিনিত হয়তোবা কিছু ভুল ত্ৰুটি, যথেষ্ট ভুল ত্ৰুটি ৰৈ যাব পাৰে, কিন্তু তেনেকৈয়ে মোৰ জীৱনটো তেনেকৈ মানে সেই তাৰ মাজেৰে আগবাঢ়ি আহিল আৰু, তেনেকৈ গুচি আহিল। তেনেকৈ মই কৰি আছোঁ আৰু। তো এতিয়া মই কাৰণ আপুনি চাব যে এজন মানুহৰ জীৱন একেটা ঠাইতে নাথাকে, সময়ৰ পৰিৱৰ্তনৰ লগে লগে তেওঁৰ জীৱনৰ ভিতৰৰ মানুহজনৰ সাল সলনি ঘটে, পৰিৱৰ্তন এটা হৈ যায়, আৰু তেওঁৰ সৃষ্টিটো তাৰ প্ৰভাৱ এটা পৰে। গতিকে মই আৰম্ভণি কালচোৱাত মোৰ যিখিনি কবিতা, সেইখিনি এতিয়াৰ কবিতাত হয়তো সেইখিনি ভাৱ নাই, সেই বিদ্ৰোহৰ ভাৱ বা সেই ক্ষোভৰ হেৰি নাই। এতিয়া বহু সময়ত সমালোচকসকলে কয় যে মোৰ কবিতাত বিষাদগ্ৰস্ততা আহিছে। তো সেই বিষাদ মই এটা হয়তো বা ক'ব নোৱাৰাকৈ মোৰ জীৱনৰ মাজেৰে, মই জীৱনটোক যেনেকৈ মই পৰ্যবেক্ষণ কৰিছোঁ তেনেকৈ তাৰ মাজেৰে প্ৰতিফলিত হৈছে হ'ব পাৰে নহয়। এতিয়া আপোনাৰ এই যিটো কবি হিচাপে আপুনি যিটো ধাপে ধাপে আগবাঢ়ি গৈ আপুনি এজন প্ৰতিষ্ঠিত কবি, এতিয়া অসমীয়া আধুনিক কবিতাৰ ইতিহাসত
আপোনাৰ নামো আছে, আপোনাৰ বিষয়ে যথেষ্ট আলোচনা বিলোচনাও হৈছে। গতিকে এই যিটো আপোনাৰ এই ইউনিভাৰ্চিটিৰ পৰা ওলাই অহাৰ পিছত আপুনি ধৰক আপুনি প্ৰথমতে নিশ্চয় সংবাদ হেভি আছিলে? মই সেই সময়ত যিহেতু মোৰ ঘৰুৱা অৱস্থা খুব বেয়া আছিলে আৰু মই তেতিয়া দেৰগাঁৱত থাকোঁতে মই টিউচন কৰিয়েই মই পঢ়িছিলোঁ। পিছত এবছৰৰ পিছত যেতিয়া মই প্ৰিন্সিপাল ছাৰে গোটেইখিনি কথা গম পালে, আমাৰ যেতিয়া সেই সময়ত আমাৰ প্ৰিন্সিপাল আছিলে আমাৰ নীলমণি নীলপদ্ম ফুকন ছাৰ, নীলপদ্ম ফুকন ছাৰে মোৰ কথা গম পাই পেলাই মোক কিবা কাৰণত ভাল পাই পেলাই মোক হোষ্টেলত এবছৰ বিনা খৰচত ৰাখিছিলে, মই মেচ চলাইছিলোঁ, তেনেকৈ চলিছিলোঁ। তো ছাৰৰো অৱদান আছে মোৰ ক্ষেত্ৰত। তাৰপিছত যেতিয়া মই ইউনিভাৰ্চিটিলৈ আহিলোঁ গুৱাহাটী বিশ্ববিদ্যালয়, তো তেতিয়া সেই সময়ত চলিবলৈ অকণমান টান হৈছিল। তো সেই কথাটো গম পাই হোমেন বৰগোহাঁই ছাৰে মোক দেখা কৰিবলৈ ক'লে। হোমেন বৰগোহাঁই ছাৰৰ লগত চিনাকি কৰিছিল সুশীল গোস্বামী মোৰ বন্ধু। তো ছাৰক লগ পোৱাৰ পিছত ছাৰে গোটেইখিনি কথা গম পালে, গম পাই পেলাই মোৰ নাগৰিকত কৈছিল যে তুমি চাহ এডিটৰ হিচাপে কাম কৰা। গতিকে সেইমতে উজান বজাৰত নাগৰিকৰ অফিচটো আছিলে, তেনে মই সাত ইউনিভাৰ্চিটিৰ ক্লাছ শেষ কৰি পেলাই আহিছিলোঁ, ৰাতি কাম কৰিছিলোঁ, বেছিদিন কৰা নাছিলোঁ। তাৰপিছত মই ঘৰলৈ গৈছিলোঁ। গতিকে সেয়ে মোৰ সংবাদ সেৱাৰ আৰম্ভণিকাল আৰু। তো কিছু কথা জানিছিলোঁ পিছত হোমেন বৰগোহাঁই ছাৰৰ সান্নিধ্যত। ছাৰ যেতিয়া জনক্ৰান্তিক সাপ্তাহিক জনক্ৰান্তিত কাম কৰিছিল তেতিয়াও মই দেখি আছিলোঁ গোটেইখিনি। তো নাগৰিকত থাকোঁতে এই যে সংবাদ মাধ্যমৰ অন্তৰালৰ যিখিনি কথা, মানুহখিনিৰ যিখিনি সংগ্ৰাম, যিখিনি কষ্ট পৰিশ্ৰম, যি কঠোৰ পৰিশ্ৰম, সেইখিনি মই দেখিছিলোঁ আৰু সেইখিনিয়ে মোক মুগ্ধ কৰিছিল আৰু মোক অনুপ্ৰাণিত কৰিছিল। পাছৰ কালচোৱাত যেতিয়া মই পৰ্যটন বিভাগৰ মই চাকৰি কৰিলোঁ, কৰাৰ পিছত মই পাৰ্ট টাইম হিচাপে, পাৰ্ট টাইমাৰ হিচাপে প্ৰথমতে অংশকালীন হিচাপে কৰিছিলে চাকৰি, অংশকালীন হিচাপে। তেতিয়া মই আমাৰ চেণ্টিনেল যে দা চেণ্টিনেল, তাৰ পৰা আজিৰ অসমখন ওলাইছে, যিখনৰ সম্পাদক আৰম্ভণিতে আজিৰ অসম, আজিৰ অসমৰ আৰম্ভণিৰ সম্পাদক আছিলে আমাৰ প্ৰয়াত ৰাধিকা মোহন ভাগৱতী ছাৰ। তো তেতিয়া মই মোৰ মানে লগ পোৱাৰ সুযোগ ঘটিছিল পংকজ ঠাকুৰ দাদাক। পংকজ ঠাকুৰ দা আমাৰ দেৰগাঁৱৰে, তেখেতৰ মোৰ নিজৰ জ্যেষ্ঠ ভাতৃ যেন লাগে। তো ছাৰ দাদাই খুব মৰম কৰিছিল। দাদাৰ লগত চিনাকি হোৱাৰ পিছত দাদাই ক'লে যে এনেকৈ আলোচনীখন উলিয়াম, আজিৰ অসম কাকতৰ লগতে মাহেকীয়া আলোচনীখন ওলাব, তুমি তাত অকণমান মোক সহায় কৰি দিবা। তো সেই আজিৰ অসম কাকত আলোচনীখনৰ লগত যুক্ত হোৱাৰ পিছত মই আৰু কিছু কথা সংবাদ মাধ্যমৰ জীৱন, তাত কাম কৰি থকা মানুহখিনিৰ জীৱনৰ সম্পৰ্কে গম পালোঁ। সেইখিনিয়ে কথা, সেইখিনিয়ে মোৰ সংবাদ জগতৰ অভিজ্ঞতা। আৰু ব্যক্তিগত জীৱনত আপোনাৰ ধৰি লওক পৰিয়াল পৰিজন আৰু অন্য এনেকুৱা ধৰণৰ কোনোবা এনেকুৱা আছে নেকি, যে ধৰি লওক আপুনি সেই বাইদেউগৰাকীৰ কথা ক'লে, আপোনাৰ সেই বাগিচাৰ সেই বাইদেউগৰাকীৰ কথা ক'লে, তেখেতে আপোনাক সৰুতে মানে প্ৰথম কবিতা আপোনাৰ কবিতাকেইটা চাই চিতি ঠিক কৰি দিয়ে বাইদেউগৰাকী। তাৰপিছত পৰিয়ালৰ আৰু এনেকুৱা কোনোবা সদস্য আছে নেকি যে ধৰি লওক আপোনাক অলপ বেলেগ ধৰণে অনুপ্ৰাণিত কৰিছে বা অলপ বেলেগ ধৰণে আপোনাক অলপ মানে আপুনি যিটো আপোনাৰ যিটো লক্ষ্যত আপুনি আগবাঢ়িছে সেইটো অলপ হেঁচুকি দিছে যে তুমি আগবাঢ়ি যোৱা, আমি তোমাৰ পিছত আছোঁ, এনেকুৱা ধৰণৰ কোনোবা আছে নেকি? আছে। মই যেতিয়া গুৱাহাটীত আহি পেলাই যেতিয়া মই লিলিবন কলিতা মোৰ সহধৰ্মী, তেওঁৰ লগত যেতিয়া চিনাকি হ'ল, তেওঁ মোতকৈ চিনিয়ৰ আছিলে ক্লাছ। তাৰপিছত মোৰ ব্যক্তিগত ঘটনা এটা, মোৰ মানে কিবা এটা অসুখত মোৰ মানে চিকিৎসা হৈছিল, ইয়াতে মই চিকিৎসাধীন হৈ আছিলোঁ গুৱাহাটী মেডিকেল কলেজ যেতিয়া পাণবজাৰত আছিলে। তো তাতে তাৰ তেওঁ যত্ন, মোৰ লোকেল গাৰ্জেন হয়, মোৰ অপাৰেশ্যন হৈ গ'ল, তেওঁ তাৰপিছত যত্ন ল'লে, তাৰপিছত আমাৰ চিনাকি হ'ল, তাৰপিছত বিয়া হ'ল। তো সেই সময়ত মানে মোৰ শহুৰ দেউতা ডক্টৰ প্ৰয়াত ডক্টৰ গুণেশ্বৰ কলিতা, তেখেতে এজন ডাক্টৰ আছিলে, তো তেখেতে বহুতখিনি অনুপ্ৰেৰণা আমাক যোগাইছিল। আৰু বিশেষকৈ মোৰ কবি জীৱনত মই যে আজি কবি হৈছোঁ, এই ক্ষেত্ৰত মোৰ সহধৰ্মী লীলিবন কলিতাৰ বহুত অৱদান আছে, বহুত অৰিহণা আছে।
তেওঁ বহুতখিনি মোৰ ছাপোৰ্ট দি আহিছে। মই যিহকে যি কিতাপকে মই কিনিব খুজিছোঁ কিনিবলৈ দিছে। আনহাতেদি মই ভাবোঁ যে মোৰ শিক্ষাগুৰুসকলৰো অৱদান এটা আছে, বিশেষকৈ মইতো হোমেন বৰগোহাঁই ছাৰৰ কথা ক'লোৱেই। আৰু হীৰেণ গোহাঁই ছাৰ, হীৰেণ গোহাঁই ছাৰ এটা মোক ডাঙৰ কথা ক'লে যে মোৰ দৃষ্টিভংগী যে সলনি হ'ল, মোৰ কবিসত্তাৰ যে পৰিৱৰ্তন ঘটিল, মোৰ কবিতাৰ যে এটা নতুনত্ব আহিল, মই যে কিছু কথা শিকিলোঁ, কিছু কথা জানিলোঁ, সেইটো হীৰেণ গোহাঁই ছাৰৰ জৰিয়তে জানিলোঁ। কাৰণ ছাৰে 1987 চনত যিটো ভূপালৰ ভাৰত ভৱন, বিখ্যাত ভাৰত ভৱনক ভাৰতীয় কবি সন্মিলন, সৰ্বভাৰতীয় কবি সন্মিলনলৈ মোক পঠাইছিল ছাৰে। মই যেতিয়া গৈছিলোঁ, নীলমণি ফুকন ছাৰ, আমাৰ মোৰ শিক্ষাগুৰু হীৰেণনাথ দত্ত ছাৰ, ছাৰ দুটাই হীৰেণনাথ দত্ত ছাৰৰ লগত তেতিয়া গৈছিলোঁ তাতে। আৰু তাত কবিতা পঢ়াৰ পিছত ভাৰতৰ বিভিন্নগৰাকী বৰেণ্য কবিক লগ পোৱাৰ পিছত যিখিনি কথা অভিজ্ঞতা হ'ল, সেইখিনি মানে মোৰ অসাধাৰণ, অপূৰ্ব সেইখিনি। তাৰপিছত একেৰাহে মই এছিয়া কবি সন্মিলন, বিশ্ব কবি সন্মিলনলৈ পৰ্যবেক্ষক হিচাপে গৈছিলোঁ, তৰুণ পৰ্যবেক্ষক হিচাপে। ভাৰতৰ বিভিন্ন ঠাইৰ পৰা তৰুণ পৰ্যবেক্ষক আহিছিল। তো আমি তেতিয়া যোৱাৰ পিছত এই যে এছিয়া আৰু বিশ্বৰ বিভিন্ন বৰেণ্য কবিক লগ পালোঁ, লগ পোৱাৰ যিটো অভিজ্ঞতা হ'ল, সেই অভিজ্ঞতাই মোক বহুতখিনি সমৃদ্ধ কৰিছে। তো মোৰ খুৰা খুৰী কপিলাস তাঁতি বা শোভা তাঁতি মোৰ খুৰা খুৰী এতিয়াও আছে। মোৰ মা দেউতা নাই এতিয়া, মা দেউতা বা মোৰ পত্নী, মোৰ শহুৰ দেউতা, মোৰ শিক্ষাগুৰু, সকলোৰে অৱদান আছে মোৰ ক্ষেত্ৰত। সকলোৱে মোক সমৃদ্ধ কৰিছে আৰু মোৰ কবিতাটো গঢ়ি তুলিছে। দৰ্শকসকল, ইমান পৰে আমি ব্যক্তি আৰু কৃতি এই শিতানত আমি সাম্প্ৰতিক সময়ৰ অসমৰ এগৰাকী লব্ধ প্ৰতিষ্ঠ কবি সমীৰ তাঁতি ডাঙৰীয়াৰ লগত বাৰ্তালাপ কৰিলোঁ। আপোনালোকে কবিগৰাকীৰ বহু কবিতা হয়তো পঢ়িছে, তেওঁৰ বিষয়ে বিভিন্ন ধৰণৰ আলোচনা বিলোচনাও হয়তো পঢ়িছে। আজি এই যি আমাৰ আলাপ হ'ল, সেই আলাপৰ মাধ্যমেদি আপোনালোকে হয়তো কবিগৰাকীক আৰু ওচৰৰ পৰা চিনি পাবলৈ সক্ষম হৈছে। ইয়াতে আজিৰ এই আলোচনাটি আমি সামৰণি মাৰিছোঁ। সমীৰ তাঁতি ডাঙৰীয়া, আজি এই বিশেষ অনুষ্ঠানটি হোৱাৰ বাবে আমি আপোনাৰ ওচৰত কৃতজ্ঞ। এনেকৈ আকৌ কেতিয়াবা লগ পাম বুলি আশা কৰিলোঁ। ধন্যবাদ। ধন্যবাদ।